নমস্কার, ইউটিউব জগতলৈ সকলোকে স্বাগতম জানাইছো। পোনপ্রথমে এতিয়াও যিসকলে ইউটিউব চেনেলটো সাবস্ক্রাইব নাই কৰা সাবস্ক্রাইব কৰি ল'ব আৰু কাকতে থকা বেল আইকন বটনটো দবাই দিব, তেতিয়াহে নটিফিকেশ্যনত আপোনালোকে নতুন নতুন ভিডিঅ'সমূহ পাই থাকিব। আজি এজন মহান দার্শনিক বিষয়ে কবলৈ ওলাইছো। আসলতে সক্রেটিস কোন, আজি মহা দার্শনিক সেই সক্রেটিসৰ বিষয়ে কবলৈ ওলাইছো। বিশ্ববিখ্যাত দার্শনিক সক্রেটিসৰ জন্ম হৈছিল খ্রিস্টপূর্ব 469 গ্রীসৰ এথেন্স চহৰত। এটা সম্ভ্রান্ত পৰিয়ালত জন্মগ্রহণ কৰা সক্রেটিসৰ পিতৃৰ নাম চক্ষুনাইচাৰ আৰু মাকৰ নাম খিনাৰিত। পিতাক এজন মূর্তি গঢ়া ভাস্কর্য আছিল, মাক এগৰাকী ধাত্রী আছিল। সক্রেটিসেও ডেকা বয়সত পিতাকৰ বৃত্তিটোকে গ্রহণ কৰিছিল, যদিও পাছলৈ এই বৃত্তি এৰি নিজা দার্শনিক মতবাদ গঢ়ি তোলাৰ চিন্তাত বর্তি হৈছিল। বাল্যকালত সক্রেটিসে পডিকাস আৰু জামন নামৰ দুজন ঘৰুৱা শিক্ষকৰ ওচৰত শিক্ষা গ্রহণ কৰিছিল, কিন্তু দর্শন সম্পর্কীয় জ্ঞানৰ বাবে তেওঁ কোনো বিদ্যালয় বা দার্শনিকৰ ওচৰত জ্ঞান লোৱা নাছিল। অর্জিত শিক্ষা, নিজা জ্ঞান আৰু অভিজ্ঞতাৰ ওপৰত ভিত্তি কৰি তেওঁ নিজস্ব এটা দর্শন গঢ়ি তুলিছিল। সক্রেটিসৰ জীৱন ধাৰণ পদ্ধতি আছিল অতি সাধাৰণ। সাধাৰণ কাপোৰ আৰু সুদা ভৰিৰে তেওঁ চলা ফুৰা কৰিছিল। দেখিবলৈ চাপৰ, টপা, ডাঙৰ ওঠ, বহল মুখমণ্ডল আৰু চেপেটা নাকেৰে সক্রেটিস এজন আপোচু লোক আছিল, কিন্তু তেওঁ আকৰ্ষণীয় ব্যক্তিত্ব, স্পষ্টবাদিতা আৰু মহানুভূতাই তেওঁক বিশ্বৰ বিখ্যাত দার্শনিকসকলৰ সৈতে একে শাৰীতে বহুৱাইছিল। সক্রেটিস অতি তীক্ষ্ণ বুদ্ধি আৰু সাহসী লোক আছিল। সক্রেটিসৰ পত্নীৰ নাম আছিল জান্তিব। আৰ্থিক দুৰাৱস্থাৰ বাবে ঘৰ চলোৱাৰ ক্ষেত্ৰত সক্রেটিসে প্ৰায় পত্নীৰ পৰা গালি খাব লগা হৈছিল, যদিও নিজৰ কৰ্ম আৰু চিন্তাধাৰাৰ পৰা বিচলিত নহৈছিল। সক্রেটিস এজন তীক্ষ্ণ সমালোচক আছিল। যিকোনো এটা কথাৰ সিদ্ধান্ত লোৱাৰ আগতে তেওঁ গোটেইবোৰ বিচাৰ বিশ্লেষণ কৰি লৈছিল। খুব যুক্তিবাদী হোৱাৰ বাবে সক্রেটিসে যুক্তি নথকা আৰু ন্যায় নথকা কোনো কথাকে মানি নলৈছিল। সক্রেটিসৰ সমসাময়িক দার্শনিকসকলৰ ৰচনা স্থান পোৱা বিশ্ব ব্ৰহ্মাণ্ডৰ মূল চূড়ান্ত বাস্তৱ প্ৰকৃতি আদি কঠিন বিষয়বোৰে তেওঁৰ চিন্তা চৰ্চাত স্থান পোৱা নাছিল। মানুহৰ দৈনন্দিন সমস্যা, হা হুমুনিয়া, সুখ দুখ, আশা আকাংক্ষা আদিয়ে তেওঁ চিন্তা চৰ্চাৰ স্থান পাইছিল আৰু তেওঁক চিন্তান্বিত কৰি তুলিছিল। সক্রেটিসৰ দার্শনিক চিন্তাৰ মূল বৈশিষ্ট্য আছিল বিষয়টোৰ সম্পৰ্কত কাৰোবাৰ প্ৰশ্ন কৰি তাৰ পৰা পোৱা উত্তৰৰ পৰা জ্ঞান আহৰণ কৰা, উত্তৰটোক পুংখানুপুংখভাৱে চালি জাৰি চাই এটা সিদ্ধান্তত উপনীত হ'ব পৰাটোৱেই সক্রেটিসৰ মূল উদ্দেশ্য আছিল। ইয়াক সক্রেটিস বা বিচাৰবাদ পদ্ধতি বোলা হয়। এই পদ্ধতিটোৰ বিষয়ে প্লেটোৱে তেওঁৰ ৰিপাব্লিক গ্ৰন্থত সুন্দৰকৈ উপস্থাপন কৰিছে। সক্রেটিস পদ্ধতিৰ মতে সকলো ধৰণৰ উদাহৰণ, ঘটনা, উপলক্ষ বা বিৱৰণে সাধাৰণ অৰ্থত বুজোৱা সকলোবোৰ অৱস্থাকে একেটা সংজ্ঞাতে প্ৰকাশ কৰি সামৰি ল'ব পৰা হ'ব লাগে। সক্রেটিসৰ এই পদ্ধতিক লৈয়ে প্লেটোৱে ন্যায় আৰু আদৰ্শ ৰাষ্ট্ৰৰ ভেটি গঢ়িবলৈ বিচাৰিছিল। সক্রেটিসৰ কথাবোৰ বৰ আচৰিত ধৰণৰ আছিল, কিন্তু কথাবোৰৰ ব্যাখ্যা বুজি পালে তেওঁ প্ৰতিটো কথাৰ আঁৰত ঐশ্বৰিক সত্যনিষ্ঠা, যুক্তিগত বিচাৰ আৰু নীতিগত তথ্য পোৱা যায়। সক্রেটিসে যিকোনো কথাৰ সন্মুখীন হ'লেই তাক আঁতি গুৰি মাৰি ব্যাখ্যা কৰিছিল। সক্রেটিসৰ এটা বিশ্বাস আছিল যে তেওঁ সকলো কাম এক অলৌকিক শক্তিয়ে পৰিচালিত কৰে, যাক তেওঁ জেমন বুলি কৈছিল। এই শক্তিয়ে তেওঁক কাৰ্যাৱলীৰ ভাল বা বেয়া ফলৰ আগজাননী দিয়ে বুলিও ভাবি লৈছিল। সক্রেটিস আছিল অতি মৰমীয়াল আৰু মানৱীয় মূল্যবোধ থকা অনুভূতি প্ৰৱণ লোক। তেওঁ দার্শনিক চিন্তাধাৰাক নিজৰ পৰিবাৰ, ল'ৰা ছোৱালী আৰু পৰিয়াল লোকে কোনো গুৰুত্ব দিয়া নাছিল। ইয়াৰ কাৰণ আছিল তেওঁ দৰিদ্ৰতা, ঘৰৰ বা পৰিয়ালৰ লোকে গুৰুত্ব নিদিয়া। সক্রেটিসৰ তেওঁৰ শুভাকাংক্ষী ছাত্ৰ ছাত্ৰীয়ে পিছেৰা নাছিল। তেওঁলোকে সক্রেটিসক সদায় শ্ৰদ্ধা কৰিছিল। তাৰ কাৰণ সক্রেটিসে মানৱীয় মূল্যবোধ বেছি গুৰুত্ব দিছিল। সক্রেটিসৰ প্ৰচুৰ জ্ঞান আছিল, যদিও তেওঁ কোনোদিনে নিজকে জ্ঞানী বুলি নাভাবিছিল। তেওঁ নিজকে এজন ন শিকাৰু বুলিহে ভাবিছিল।
সক্রেটিসে 70 বছৰ বয়সতে ভৰি দিয়াৰ বছৰতে তেওঁ 3টা অভিযোগত অভিযুক্ত কৰা হৈছিল। প্ৰথমতে সক্রেটিসে ৰাজকীয়ভাৱে পূজা অৰ্চনা কৰা দেৱতাসকলক স্বীকাৰ কৰা নাছিল। দ্বিতীয়তে তেওঁ নিজা বিশ্বাসতে এক ঈশ্বৰৰ ওচৰতে নিজক অৰ্পণ কৰিছিল। তৃতীয়তে তেওঁ এথেন্সৰ যুৱকসকলৰ দূষিত আৰু দুৰ্নীতিপৰায়ণ কৰি তুলিছিল। সক্রেটিসৰ এই বিৰুদ্ধে অভিযোগ কেইটা আনিছিল মেলিটাছ, লিকন আৰু এনিটাইছে। এই তিনিওজনৰ সক্রেটিসৰ লগত ব্যক্তিগত শত্ৰুতা নাছিল যদিও কিছুমান প্ৰভাৱশালী লোকৰ বাবেহে এই অভিযোগ আনিছিল। সেয়া পাছত প্ৰমাণিত হৈছিল। ব্যক্তিগত আকুকুখৰ বাবে সক্রেটিস অতি বিশ্বাসী আৰু প্ৰিয় ছাত্ৰ অলচী বাইদছে তেওঁক বিশ্বাসঘাতকতা আৰু বিৰুদ্ধাচৰণ কৰি এথেন্সবাসীৰ ওচৰত হেয় কৰি তুলিছিল। সক্রেটিসে তেওঁৰ দাৰ্শনিক তত্ত্ব তথা চিন্তাধাৰাবোৰ মুখেৰে কৈহে গৈছিল। পাছত তেওঁ শিষ্য প্লেটো আৰু জুনোফোনে সেইবোৰ লিখিত ৰূপ প্ৰকাশ কৰে। প্ৰজাতন্ত্ৰ শাসনত বহিয়েই এনিটাইছে প্ৰথমে সক্রেটিসৰ বিচাৰৰ কাম হাতত লৈছিল। সেই সময়ত বিচাৰ কাঠগড়াত থিয় হৈ আছামীয়ে চকু পানী টুকি বিচাৰকৰ পৰা শাস্তি নাপাবলৈ চেষ্টা কৰিছিল। কিন্তু সক্রেটিসে এনে আচৰণ নকৰিলে। তেওঁৰ মতে তেওঁ নিৰ্দোষী, সেয়েহে তেওঁ কোনো অনুনয় বিনিময় নকৰে। ইফালে সক্রেটিসক তেওঁৰ বন্ধুবোৰে কাৰাগাৰৰ পৰা পলাই যাবলৈ কৈছিল যদিও সেয়াও তেওঁ নকৰিলে। বিচাৰত সক্রেটিস ৰাজদুই হিচাপে দণ্ডিত কৰা হ'ল আৰু মৃত্যুদণ্ড দিয়া হ'ল। খ্ৰীষ্টপূৰ্ব 399ত 70 বছৰীয়া শিক্ষক সক্রেটিসে হেমলক নামৰ বিষপান কৰি মৃত্যুবৰণ কৰে। সক্রেটিসে কৈ যোৱা বাণীসমূহ কৈছোঁ, মানুহ এদিন মৰিবই, দুখ কৰি মৰাতকৈ বিনা দুখে মৰাই ভাল। কিতাপ পঢ়ি নিজৰ উন্নতি কৰিবলৈ চেষ্টা কৰিবা, আনৰ কঠোৰ পৰিশ্ৰমৰ ফল তুমি বিনা পৰিশ্ৰমে পাবা। জ্ঞান হৈছে স্বৰ্গীয় বস্তু, জ্ঞানেই পুণ্য, জ্ঞান নাথাকিলে মানুহ সুখী হ'ব নোৱাৰে। প্ৰথমে নিজক বুজি লোৱা, তেতিয়াহে আনক বুজিব পাৰিবা। ধন হেৰালে একোৱে নেহেৰায়, স্বাস্থ্য হেৰালে সম্পদ হেৰায়, কিন্তু চৰিত্ৰ হেৰালে সকলোখিনিয়ে হেৰায়। আনৰ কিতাপ পঢ়ি নিজৰ স্বভাৱ চৰিত্ৰ উন্নতি কৰিবলৈ চেষ্টা কৰিবা, তেতিয়া আনৰ কঠিন পৰিশ্ৰমৰ ফল তুমি নিজে একো পৰিশ্ৰম নকৰাকৈয়ে পাবা। আটাইতকৈ সুখী মানুহ সেইজন যিজনে অতি কম বস্তুক লৈয়ে সন্তুষ্ট হৈ থাকিব পাৰে। ধন্যবাদ মহা দাৰ্শনিক সক্রেটিসৰ বিষয়ে তোমালোকৰ আগত, আপোনালোকৰ সকলোৰে আগত আজি ক'লোঁ। যদি ভাল লাগিল লাইক, কমেন্ট, শ্বেয়াৰ আৰু ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।